মই বাসা ভাত খাব নোৱাৰা হৈছো আৰু মই হাগিব যাওঁ কিন্তু মোৰ গুণ হলে হাৱা হলে থাকে হয় নেকি কালি মেট্ৰিকৰ ৰিজাল্টটো আগে অলবা দেই তাৰ পাছত তোৰ মই গু বাহিৰ কৰি আছো মুখেদি টানি উলিয়াই নিম গু তোৰ গম পাইছে না এইবাৰ মাফ কৰি দি এইবাৰ মাফ কৰি দি আবাৰ ভালকৈ দিম আবাৰ ভালকৈ দিবি এইবাৰ এইটিকে এইবাৰ দিলি মেট্ৰিক পাঁচবাৰ নিপেনৰ চাহদোকানত গিলাছ ধোৱা মানুহ বিচাৰি আছে তই যাব পাৰা তাকে মই এইগিলা নৰো কৰিবা এইগিলা নৰা নৰো মূৰ্খ পাঁচবাৰ মেট্ৰিক চান্স দিব লাগে আছে কিন্তু তাক নকাকে আৰু নিবা নৰা না তাক সুধিব লাগিব মই অ ত্ৰিদীপ তোৰ পকেটৰ পৰাই পইচা নেং নাকি কিনো কৈ থাকে ই এ তোমাক কোন আয় অ ত্ৰিদীপ তোৰ পকেটৰ পৰাই পইচা নেং নাকি এ নি নি নিবা দিছে দেৰে ৰাৰা দেৰে ৰাৰা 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 হল কি হল কি আইফোন আপেল মোবাইল বহুত দামী ৰাই আছো ৰ মই আপেল দেৰি নৰ দেৰি ন ন কি এইটো মোৰ আম মোবাইল আম এই মই তাইক বহুত ভাল পাঙে মোৰ বিষয়ে অলপ তাইক কৈ দি না প্লিজ ই কিন্তু চলিটো বহুত ভাল দে তোমাক মুখত ৰাখোঁ ই মানে যাকে ভাল পায় অন্তৰৰ পৰাই ভাল পায় ভাল পাওঁ মই বহুত ভাল পাওঁ আমাৰ কাষৰ দুটা তিৰি আছে সেই তিৰি দুটা কৈ বহুত ভাল পায় আজিকালি এৰি দিয়া নাই গিৰাকে একদিন তাক আন্দি গোবে খেতছি তথাপি এৰি দিয়া নাই তোমাকো ই ভাল বহুত ভাল পায় গম পাইছ ও মাজু ডেকা মাজু ডেকা ইফালে আছোন ও বৰদেকা কোনে মাৰাই গেলে অ মাৰা জনাই এটা খোজখবৰি আছে মোৰ আপাটো ডাঙৰ হল ডাঙৰ হল তাকো তোৰ আপাটো তুলনি হৈছে নেকি মূৰ্খ তুলনি হোৱা নাই আপি এটা বলে তহঁতৰ পাঠাটো ভালকৈ ৰাখি আমাৰ ফুলকুমলীয়া পাঠিটো ভাল পাবা বিচাৰে বে তোমাৰ পাঠি চৰিত্ৰ হয় না ইহঁত দেখাত ঠোঙা না সদায় লগ ধৰবা গম পাইছা লগ ধৰবা নাছে ই পিছা কৰে সদায় লগ ধৰবা তাই তাইক ভালকৈ ৰাখি বুলি কৈছো তাইক ভালকৈ ৰাখিছোৱে মই বেছি হালকা নকৰি কাটি দিম কেতিয়াবা নেক্সট টাইম দম দিবা নাই পূজা তোম নহয় তই ভাল না পিতাক আৰু পিছা নকৰিবি বুলি কৈছো তই মোৰ সন্মান দেখা দিবি তহঁতৰ ঘৰত কি দেউতা ভাইটি নাই নেকি ল'ৰা জকাব আহিছে টপিনাত চৰোৱা দিম গাই কি খবৰ অ দেখছা ই আমাক গাই বুলি কৈছে জকালাক আমাক জকালাক আমিতো গাই নহয় আমি তামৰাহে ই গুৱাহাটীৰ পৰা আহিছি না সেইকাৰণে আমাক জকাইছি আমিও কিবা এটা জকাম তাক খাব লাগিব হাই বলাড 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 আইও দিমা আ বাবা এ দেশলে তু লৈ আছো চাকি কো জ্বলাবা লাগে দেশলে তোর খাতি নাই দেখুন রে দুটা খাতি নাই আও কো কি করে রে দুটা একলা চাকি জ্বলাই আছো ও গ্যাসর লাইট আর দিকিং গে চাকি জ্বলাবি এদিন হসলে নাকি হ্যাঁ খালাক খালাক আকর্তা মাছ খাবা লাগছিলে খাবিরো মাছ নেউলা বাইপের পকেটত পয়সা নহয় সে মাছ খাই পারা যদি তিনটা মাছর নাম কোন তই প্রত্যুৎপন্ন মতি অনাগত বিধাতা আৰু যত ভৱিষ্যত বাবা পেনটো লৈ আছো কোনটো পেন নীলাটো আনবি ধৰিলো তোৰ বহুত পিয়া লাগছি মোৰ ক'ত পিয়া লাগিল তোৰ ধৰি ল'বা দিছোঁ তোক পানীৰ পিয়া লাগছি বহুত ইভাগে এক কিলোমিটাৰ দূৰত বঢ়িয়া পুখুৰীৰ পানী আছে পুখুৰীৰ পানী অ
আর ইবাগে 5 কিলোমিটার দূরত একদম লালর কার্টন এটি পড়ি আছে ওই এই ওই ধরি লবা হেৰিছ তোক মই খুড়া মই আপোনাৰ সোৱালিক বিয়া পাতিব বিচাৰো পিছে তুমি কি কৰ মই ৰেপ কৰো ৰেপ অৰহনকাৰী এটা তাতে মই মোৰা পিবিয়া দিম কুকুৰ গুবা দিম মান না খাতে যাৰ বে তই মানে মই ৰেপ সং গাও ৰেপ সং জেনে আপি বিচাৰি ভাগৰি পৰিলো তোৰা পিহে ভাল পালো কৈ বোলে মোক নিদিয়া আপি মই বোলে থনকাৰী পটু থাৰ্ডে পালো কিন্তু নম্বৰ ভাল ও এশ আশী পালি পাঁচ এশ বিৰাশী পালো দুই নম্বৰ বেকাৰ আছে একেবাৰ লাগিলে দিবই পাৰো মোৰ বহুত টেনচন তোৰ টেনচন কি আই কালি মেট্ৰিক পৰীক্ষা ৰিজাল্ট দিব না অঁ তই বোধহয় মেট্ৰিক দিয়া নাছিলি মই যে নাই মোৰ গাৰ্লফ্ৰেণ্ডে দিছি তাই ৰিজাল্ট ভাল হলি অনুযোগ কৰিব বেলেগ চলিক ভাল পাব তাই কিবাকে ফেল কৰক ভগৱান তাইক কৈছে ইমান বেয়া ভাবা তোৰ গাৰ্লফ্ৰেণ্ডৰ ওপৰত কিয় মোক এৰি গুচি যাব যি বেলেগ চলিক ভাল পাব কলেজত টেনচন নহ'ব নেকি মোৰ